প্ৰায় বিছ পঁচিছখনমান বাইকত খানা চাৰিআলি ফালৰ পৰা এইটো মটৰচাইকেল লৈ তৰোৱাল হাতে হাতে তৰোৱাল লৈ পেলাই খানা চাৰিআলিৰ পৰা সিজুগুৰি ফালিলৈ আহি থকাত দেখা পাই মই পিছে পিছে আহিলোঁ, আহি আগভেটি ধৰিলোঁ। পাৰ্মিশ্যনটো একো নাই, আমি আমাকো একো জনোৱা নাই, আমিও গম নাপাওঁ কি কি কাৰণত ওলাইছে একো গম নাপাওঁ।